হাই গাইজ, ওয়েলকাম টু মাই নিউজ এণ্ড পল ব্লগছ। সকলোৱে ACS আৰু ACLC পৰীক্ষাৰ্থীলৈ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সকলোৱে চাগে বুকু ঢিপিং ঢাপাং মাৰি আছে, লাগিবই দিয়ক, যিয়ক ধৰণৰ মেট্ৰিক পৰীক্ষা দিবলৈ ওলাইছে বা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিবলৈ ওলাইছে। ব'লক তেন্তে আমাৰ ওচৰৰ মেট্ৰিকৰ চেণ্টাৰটোৰ পৰাই আহোঁগৈ। আমাৰ গাঁৱৰ পৰিৱেশ বিষা হেৰি কিছা আমাৰ গাঁও সঁচাকৈ মজা আকৌ দেই। চবফালে গছ গছনি, সেউজীয়া হৈছে গছ গছনি আৰু একদম পূৰা ফ্ৰেছ বায়ু। Bapak, ayo.